মঙ্গলবাৰে স্বগৃহত উপস্থিত হ'ব লাভলীনা বৰগোহাঁই। অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰাৰ পাছত প্ৰথমবাৰৰ বাবে উপস্থিত হ'ব নিজ বাসগৃহত। এক উৎসৱমুখৰ পৰিৱেশত লাভলীনাক আদৰিবলৈ সাজু হৈছে বৰপথাৰবাসী। উখল মাখল বৰপথাৰ, উৎসৱমুখৰ পৰিৱেশ বাৰমুখীয়া গাঁৱত লাভলীনাক আদৰিবলৈ সাজু সকলো। পথৰ কাষত লগোৱা হৈছে বেনাৰ হৰ্ডিং, উপস্থিত থাকিব কেইবাগৰাকী মন্ত্রী। মঙ্গলবাৰে স্বগৃহত উপস্থিত হ'ব লাভলীনা বৰগোহাঁই। অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰাৰ পাছত লাভলীনা বৰগোহাঁই প্ৰথমবাৰৰ বাবে উপস্থিত হ'ব নিজ বাসগৃহত। লাভলীনাক আদৰিবলৈ সাজু সকলো। লাভলীনা বৰগোহাঁই 17 তাৰিখে দিনৰ 2:10 দিল্লীৰ পৰা আহি ডিমাপুৰৰ এয়াৰপৰ্টত আহি পাবহি। আমি তাৰ পৰা গোলাঘাট জিলা প্ৰশাসনৰ উপায়ুক্ত থাকিব, মই থাকিম, আমি তাৰ পৰা আদৰি আনিম। অনাৰ পাছত দেওপানী হৈ গোলাঘাট জিলাত প্ৰৱেশ কৰিব আৰু তেওঁ আহি বৰপথাৰ পোৱাৰ পাছত বৰপথাৰত আমি তেওঁক ৰাজহুৱাকৈ সম্বৰ্ধনা জনাম। আপোন ঘৰখনলৈ আহিবলগীয়া লাভলীনা বৰগোহাঁইক আদৰিবলৈ ঘৰৰ সমীপতে নিৰ্মাণ কৰা হৈছে বিশাল মণ্ডপ। ইফালে চৰকাৰীভাৱে আদৰিবলৈ বৰপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত নিৰ্মাণ কৰা হৈছে বৃহৎ মণ্ডপ। এই অনুষ্ঠান সুচাৰুৰূপে পৰিচালনা কৰিবলৈ দিনে নিশাই তদাৰক কৰিছে সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকনে। চৰকাৰীভাৱে জনাবলগীয়া আদৰণি অনুষ্ঠানত উপস্থিত থাকিব বিত্তমন্ত্ৰী অজন্তা নেওগ, কৃষিমন্ত্ৰী অতুল বৰা আৰু ক্ৰীড়া মন্ত্ৰী বিমল বৰা। নিয়াৰিকৈ যাতে এই অনুষ্ঠানটো অনুষ্ঠিত হয়, কোনো ধৰণৰ খেলি মেলি নহয়, তাৰ কাৰণে মই ব্যক্তিগতভাৱে নিজে এই অনুষ্ঠানটো কিছু তদাৰক কৰি আছোঁ আৰু আজি সেইকাৰণেই লাভলীনাৰ ঘৰলৈ আহিছোঁ। লাভলীনাৰ ঘৰত আহি দেখিছোঁ যে প্ৰায় কামবিলাক হৈ গৈছে। বিত্তমন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়ানী, কৃষিমন্ত্ৰী অতুল বৰা ডাঙৰীয়া আৰু ক্ৰীড়ামন্ত্ৰী বিমল বৰা ডাঙৰীয়া অহাৰ বিষয়ে আমাক জনাইছে। দিল্লীৰ পৰা বিমানযোগে আহি ডিমাপুৰত অৱতৰণ কৰাৰ পাছত বাইক ৰেলীৰে আদৰি আনিব লাভলীনা বৰগোহাঁই। যাত্ৰা পথত লাভলীনাই প্ৰথমে আশীৰ্বাদ ল'ব দেওপানী মন্দিৰত। প্ৰায় এবছৰৰ পাছত আহি স্বগৃহত উপস্থিত হ'বলগীয়া লাভলীনা আপ্যায়ন কৰিবলৈ পৰিয়ালে যোগাৰ কৰিছে নানানবিধ ব্যঞ্জনৰ। বিশেষকৈ হাঁহৰ মাংস গাহৰি মাংস খাই ভাল পোৱা লাভলীনাৰ বাবে আয়োজন কৰা হৈছে এই খাদ্য সম্ভাৰ। ইয়াৰ উপৰি থাকিব কচুৰ ঠোৰেৰে ৰন্ধা বিশেষ ব্যঞ্জন। তাইতো তেনেকে একো কোৱা নাই, মাকে কৈছিলে। আমি আৰু নিজৰ হিচাপতে গম পাওঁ যিহেতু কি কি খাই ভাল পায় সেই হিচাপতে বনাই ৰাখিম আৰু। কি কি ভাল পায়? এনে মাংস পুৰি খাই বেছি ভাল পায়। ধৰক কচু, যেনেকৈ আমাৰ গাঁৱলীয়া যিবোৰ চব্জি, সেইখিনিয়ে আমি যোগাৰ ৰাখিম। টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰাৰ পাছত দেশজুৰি শুভেচ্ছা আৰু অভিনন্দন জনোৱা হৈছে লাভলীনা বৰগোহাঁই। মঙলবাৰেও স্বগৃহত এক উৎসৱমুখৰ পৰিৱেশত আদৰণি জনোৱা হ'ব লৌহ কন্যাগৰাকী। সৰুপথাৰৰ পৰা দেৱাশিষ গৌতমৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। News 18ত সম্প্ৰচাৰ হৈছিল যোৰহাটৰ কণমানি পাপলিহঁতৰ ঘৰৰ দুৰৱস্থা। এইবাৰ যোৰহাট পুলিবৰ বৰখঙীয়া গাঁৱৰ আন এক হৃদয় বিদাৰক দৃশ্য। বিশেষভাৱে সক্ষম দুই ভাতৃ ভগ্নীয়ে বিগত প্ৰায় 20 বছৰ ধৰি কটাইছে দুৰ্বিষহ জীৱন। বেদনাদায়ক দুৰ্বিষহ জীৱন সংগ্ৰাম, জৰাজীৰ্ণ গৃহত বসবাস, দুই ভাতৃ ভগ্নীৰ কৰুণ কাহিনী, চৰকাৰী আঁচনি পোৱা নাই ঢুকি। যোৰহাটৰ কণমানি পাপলিহঁতৰ ঘৰৰ দুৰৱস্থা সম্প্ৰচাৰ হৈছিল News 18 অসম নৰ্থ ইষ্টত। এইবাৰ যোৰহাট পুলিবৰ বৰখঙীয়া গাঁৱৰ দৃশ্য এয়া। শাৰীৰিকভাৱে সক্ষম দুই ভাতৃ ভগ্নীৰ বাসগৃহ এইটো। বেণুধৰ বৰা আৰু জিনু বৰা নামৰ শাৰীৰিকভাৱে সক্ষম ভাতৃ ভগ্নীধৰে বিগত প্ৰায় 20 বছৰ ধৰি এনেদৰে জীৱন সংগ্ৰাম কৰি আহিছে।
আনকি তেওঁলোকৰ নাই বিশেষভাৱে সক্ষম ব্যক্তিৰ মানপত্ৰ। শেহতীয়াকৈ কেৱল যোৰহাটৰ সমাজ কল্যাণ বিভাগে বেণুধৰ বৰাক এখন হুইল চেয়াৰ প্ৰদান কৰিয়ে দায়িত্ব সামৰাৰ অভিযোগ। সমীপতে বসবাস কৰা আত্মীয়ই তেওঁলোকক চোৱা চিতা কৰে যদিও আজিও নাই কোনো চৰকাৰী সাহায্য। ভাতৃ ভগ্নীদ্বয়ে এই পৰ্যন্ত কোনো চৰকাৰী আঁচনি লাভ নকৰাত ক্ষোভ উচাৰিছে স্থানীয় লোকে। চৰকাৰে এটা স্কিম ৰাখি থৈছে যে তেওঁলোকে মান্থলি এটা 1000 পইচা পাব লাগে। তেওঁলোকৰ এখন বিকলাংগ চাৰ্টিফিকেটো আজিলৈকে ব্যৱস্থা কৰি নিদিলে। ইয়াত অংগনবাড়ী কৰ্মী আছে, আপোনাৰ ৱাৰ্ড মেম্বাৰ আছে, পঞ্চায়ত প্ৰতিনিধি আছে, সকলোৱে মিলি এই কামখিনি কৰি দিব লাগে। নকৰাৰ কাৰণে আজি এই যিসকল মানুহে চাই আছে তেওঁলোকো তেওঁলোকৰ নিজৰ এটা সংস্থাপন নাই। তেওঁলোকে নিজৰ আজিকালি এই সময়ত নিজক চলাবলৈকে টান। তেওঁলোকক চোৱা চিতা কৰি আছে, কিন্তু এনে অৱস্থাত আজি 20-22 বছৰে আছে, কোনো চৰকাৰী বিষয়ভাৱে তেওঁলোকৰ কোনো ব্যৱস্থা কৰি নিদিলে। কেন্দ্ৰীয় তথা ৰাজ্য চৰকাৰে আৰ্থিকভাৱে পিছপৰা লোকসকলৰ উন্নয়নৰ বাবে বহু আঁচনি গ্ৰহণ কৰিছে। এনে আঁচনিসমূহে কেতিয়া ঢুকি পাব এইসকল দুৰ্ভগীয়া লোকক? তেওঁলোকক চৰকাৰে যদি নি উচিত স্থানত ৰাখে, নহ'লে তেওঁলোকক এতিয়া হুইল চেয়াৰ দিছে সমাজ কল্যাণ বিভাগে, এইটো আমি ভাল পাইছোঁ, কিন্তু তেওঁলোকে নিজে হুইল চেয়াৰখন উঠিব নোৱাৰে। বিশেষকৈ এই শাৰীৰিকভাৱে সক্ষম ব্যক্তিসকল ব্যক্তিকেইজনে, গতিকে আমি ভাবিছোঁ কি চৰকাৰে যদি ক'ৰবাত ৰখাৰ ব্যৱস্থা এটা কৰে, সুন্দৰকৈ থকা মেলাৰ ব্যৱস্থা কৰে, যদি পৰিয়ালবৰ্গই অনুমতি দিয়ে, আমাৰ সেই আঁচনিখনৰ প্ৰতি অলপ আগ্ৰহ আছে মানে, আৰু আমি ভাল পাম মানে। যোৰহাটৰ পৰা গৌতম বৰা, নিউজ 18 অসম, নৰ্থ ইষ্ট।